নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মই মজিদ। বন্ধুসকল, পলকতে চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, সাৱধান, বজাৰত উপলব্ধ চালানী মাছৰ নামত আপুনি খাইছে বৰ বিষ। চালানী মাছত পোৱা গৈছে 15% পৰ্যন্ত বিষাক্ত ফৰ্মিলিন, আৰু এই ফৰ্মিলিন মিহলোৱা চালানী মাছ খাই মৃত্যু পৰ্যন্ত হ'ব পাৰে আপোনাৰ। চালানী মাছত বিষাক্ত ফৰ্মিলিন ধৰা পৰাৰ পাছতেই এতিয়া তৎপৰ হৈ পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। এই সন্দৰ্ভত ডাঙৰ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে, আৰু যিকোনো মুহূৰ্তত অসমত বন্ধ হ'ব পাৰে বহিৰাজ্যৰ পৰা অহা চালানী মাছ। চালানী মাছত বিষাক্ত ফৰ্মিলিন ধৰা পৰাৰ পিছতে হষ্টম হৈ পৰিছে মুখ্যমন্ত্ৰী। বাহিৰৰ পৰা অহা মাছ বন্ধ কৰি দিয়া হ'ব পাৰে অসমত, ফৰ্মিলিন ধৰা পৰাৰ পিছতেই মুখ্যমন্ত্ৰীৰ বৃহৎ ঘোষণা। মীন বিভাগৰ সৈতে শীঘ্ৰে বৈঠকত বহিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, আৰু ইতিমধ্যে মাছৰ নমুনা পৰীক্ষাৰ বাবে প্ৰেৰণ কৰা হৈছে, আৰু ৰিপৰ্ট অহাৰ পিছতে ব্যৱস্থা ল'ব মুখ্যমন্ত্ৰীয়ে। অসমৰ মাছত 15% পৰ্যন্ত ধৰা পৰিছে বিষাক্ত ফৰ্মিলিন। নগাঁও মহাবিদ্যালয়ৰ প্ৰাণী বিজ্ঞান বিভাগে ধৰা পেলায় এই বিষাক্ত ফৰ্মিলিনৰ কথা, কিন্তু এই পৰ্যন্ত খাদ্য সুৰক্ষা বিভাগৰ কোনো খবৰেই নাই। পৰৱৰ্তী খবৰ, এইবাৰ বিপদত পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ। সাম্প্ৰদায়িক হিংসাৰ উচটনি প্ৰদান কৰা অমিত শ্বাহৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰ্ণাটক কংগ্ৰেছৰ। সমাগত কৰ্ণাটক বিধানসভাৰ নিৰ্বাচন, নিৰ্বাচনক লৈ ব্যস্ত কৰ্ণাটকৰ সকলো দল, ৰাষ্ট্ৰীয় দলসমূহৰ ৰথী মহাৰথীসকলে নিৰ্বাচনী প্ৰচাৰৰ বাবে বাহৰ পাতিছে ৰাজ্যখনত। ইয়াৰ মাজতে যোৱা 25 এপ্ৰিলত দেশৰ গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰদান কৰিলে এক বিস্ফোৰক মন্তব্য। নিৰ্বাচনী সভাত সাম্প্ৰদায়িক হিংসাৰ উচটনিমূলক কথা ক'লে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে। ভাষণৰ মাজতে অমিত শ্বাহে ক'লে, আগন্তুক নিৰ্বাচনত যদি ভাৰতীয় জাতীয় কংগ্ৰেছে জয়ী হয় তেন্তে সমগ্ৰ কৰ্ণাটক ৰাজ্যখন সাম্প্ৰদায়িক দাংগাত আক্ৰান্ত হ'ব। অমিত শ্বাহৰ এই বক্তব্যৰ বাবেই এতিয়া কৰ্ণাটক কংগ্ৰেছে দাখিল কৰিছে এজাহাৰ। বৃহস্পতিবাৰে কৰ্ণাটক কংগ্ৰেছৰ ভাৰপ্ৰাপ্ত সাধাৰণ সম্পাদক ৰণদীপ সিং সূৰ্যেৱালা, KPCCৰ সভাপতি ডি শিৱ কুমাৰ আৰু KPCCৰ প্ৰাক্তন সভাপতি জি পৰমেশ্বৰে অমিত শ্বাহে ঘৃণা বিয়পোৱা বুলি অভিযোগ তুলি থানাত এজাহাৰ দাখিল কৰিছে। তেওঁলোকে অভিযোগ কৰে যে বিজেপিৰ নেতাগৰাকীয়ে ইচ্ছাকৃতভাৱে ভুৱা বক্তব্য দিয়া, ভোটাৰক বিজেপিৰ সপক্ষে ভোট দিবলৈ ভাবুকি দিয়া কংগ্ৰেছৰ নেতাসকলৰ বিৰুদ্ধে মিছা অভিযোগ অনাৰ বাবে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহৰ বিৰুদ্ধে ভাৰতীয় দণ্ডবিধি আৰু জনপ্ৰতিনিধিৰ আইন 1951ৰ অধীনত তদন্ত আৰু শাস্তি হ'ব লাগে, এই দাবী উত্থাপন কৰিছে কৰ্ণাটক কংগ্ৰেছে। পৰৱৰ্তী খবৰ, উগ্ৰপন্থী মুক্ত হ'ল ডিমা হাছাও। দিল্লীৰ DNLৰ সৈতে শান্তি চুক্তিত স্বাক্ষৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ, লগতে ঘোষণা কৰিলে বিশেষ পেকেজ। অসমৰ অন্যতম উগ্ৰপন্থী সংগঠন ডিমাচা নেশ্যনেল লিবাৰেশ্যন আৰ্মি চমুকৈ DNLৰ সৈতে অসম চৰকাৰে সম্পন্ন কৰিলে শান্তি চুক্তি। বৃহস্পতিবাৰে বিয়লি নতুন দিল্লীস্থিত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত সংগঠনটোৱে চুক্তিত স্বাক্ষৰ কৰে। চুক্তিত স্বাক্ষৰৰ পিছত সংবাদ মাধ্যমক সম্বোধন কৰি গৃহমন্ত্ৰী অমিত শ্বাহে এই দিনটোক অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে এক গুৰুত্বপূৰ্ণ দিন বুলি অভিহিত কৰে। তেওঁ কয় যে এই চুক্তিৰ জৰিয়তে আজি অসমৰ পৰা জনজাতীয় বিদ্ৰোহী সংগঠনৰ অন্ত পৰিল। আজি DNL আৰু DPSCৰ লগত চুক্তিত স্বাক্ষৰ হোৱাৰ লগে লগে সকলো জাতীয় বিদ্ৰোহী সংগঠন মূল সুঁতিলৈ ঘূৰি আহি অসম আৰু ভাৰতৰ উন্নয়ন প্ৰক্ৰিয়াত চামিল হ'ল। ডিমাচা লোকসকলৰ উন্নয়ন আৰু শান্তিৰ কথা চিন্তা কৰি দুয়োটা সংগঠনে কৰা ত্ৰিপাক্ষিক চুক্তিৰ বাবে আনন্দ প্ৰকাশ কৰে গৃহমন্ত্ৰী অমিত শ্বাহে। উল্লেখযোগ্য যে আজিৰ এই চুক্তিৰ জৰিয়তে DNLৰ 168ৰো অধিক সদস্যই অস্ত্ৰ শস্ত্ৰ ত্যাগ কৰি মূল সুঁতিলৈ ঘূৰি অহাত অসমৰ ডিমা হাছাও জিলাৰ পৰা উগ্ৰপন্থী সমস্যা আৰু হিংসা সম্পূৰ্ণৰূপে নোহোৱা হৈ যোৱা বুলি উল্লেখ কৰে অমিত শ্বাহে। ইফালে এই চুক্তিৰ জৰিয়তে অসম চৰকাৰৰ দ্বাৰা এখন ডিমাচা কল্যাণ পৰিষদ গঠন কৰিব বুলি মন্তব্য কৰে গৃহমন্ত্ৰী অমিত শ্বাহে। উল্লেখযোগ্য যে চুক্তি অনুসৰি মূলসুঁতিলৈ ঘূৰি অহা সদস্য তথা ডিমা হাছাওৰ সামগ্ৰিক উন্নয়নৰ বাবে কেইবাশ কোটি টকাৰো বিশেষ পেকেজ ঘোষণা কৰা হৈছে। চুক্তিত স্বাক্ষৰ কাৰ্যসূচীত
অমিত শাহৰ উপৰিও অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উপস্থিত থাকে DNL-ৰ প্ৰায় সংখ্যক শীৰ্ষ নেতা। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, পুনৰ অসম আৰক্ষীৰ বন্দুকৰ শব্দত কঁপি উঠিল ৰাজ্য। এইবাৰ গাড়ী চলোৱাক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা। গাড়ী চুৰ কৰি ঘূৰাই দিম বুলি বেৰত লিখি থৈ যোৱা চোৰক গুলীচালনা মঙলদৈত। দৰঙৰ নামখোলাত আৰক্ষীৰ গুলীচালনা। এজন গাড়ী চোৰৰ বিৰুদ্ধে অভিযান চলোৱাৰ সময়ত গুলীচালনা কৰে আৰক্ষীয়ে। মঙলদৈৰ হাকতোলাৰ আব্দুল আজিজ নামৰ ব্যক্তিগৰাকীৰ ঘৰৰ পৰাই AS-01FL-7552 নম্বৰৰ ব্ৰিজা গাড়ীখন চুৰি হৈছিল মঙলবাৰে পুৱতি নিশা। আৰু আজি মঙলদৈ আৰক্ষীৰ এটি বৃহৎ দলে অভিযান চলোৱাৰ সময়তেই দৰঙৰ হাপামাৰাত প্ৰত্যক্ষ কৰে গাড়ীখন। আৰক্ষীক দেখি গাড়ীলৈ পলায়ন কৰে চোৰে। হাপামাৰাত এখন বলেৰ' বাহন খুন্দিয়াই তাৰপিছতে পলায়ন কৰে নামখোলাৰ ফালে। নামখোলাত আৰক্ষীৰ সৈতে মুখামুখি হোৱাত কেইবাখনো দোকানত খুন্দা মৰাৰ পিছতো বাহনসহ পলায়ন কৰে চোৰে। গাড়ী চোৰে পলাবলৈ চেষ্টা কৰোঁতেই আৰক্ষীয়ে গুলীচালনা কৰে। পৰুৱালৈ খেদি খেদি আৰক্ষীয়ে জব্দ কৰে গাড়ীখন। দৰং আৰক্ষীয়ে লগতে আটক কৰে গাড়ী চোৰক। উল্লেখযোগ্য যে এই চোৰজনে কিছুদিন পূৰ্বে গাড়ী চুৰ কৰি গৃহস্থক 3 দিন পিছত গাড়ীখন ঘূৰাই দিম বুলি বেৰত লিখি থৈ গৈছিল। চৰ্ত বান্ধি দিছিল আৰক্ষীক খবৰ নিদিবলৈ। কিন্তু আজি আৰক্ষীৰ জালত পৰিল এই গাড়ী চোৰ। চোৰজনৰ নাম পিংকু বনিয়া। পৰৱৰ্তী খবৰ, ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী। 28 এপ্ৰিলৰ পৰা 1 মে'লৈকে অসমৰ লগতে দেশৰ কেইবাখনো ৰাজ্যত হ'ব ধাৰাষাৰ বৰষুণ। লগতে এই সময়ছোৱাত বজ্ৰপাতৰো সম্ভাৱনা আছে। এই আগজাননী দিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। মাৰ্চৰ পৰা তীব্ৰ গৰমত ভুগি থকা দেশৰ বহু অঞ্চল যোৱা কেইদিনমানত বৰষুণৰ পৰা যথেষ্ট সকাহ পাইছে। এতিয়াৰো অধিক সকাহ পোৱাৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই পৰৱৰ্তী 5 দিনৰ বাবে দেশৰ বহুতো ৰাজ্যত বৰষুণৰ বিষয়ে সতৰ্কবাণী জাৰি কৰিছে। এই অনুসৰি দিল্লীৰ পৰা অসমলৈ বহুতো ৰাজ্যত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। ইয়াৰ ফলত সৰ্বাধিক তাপমাত্ৰা হ্ৰাস হ'ব। বতৰ বিজ্ঞান বিভাগৰ মতে পুনৰ দিল্লীত পাতল বৰষুণ আৰু ডাৱৰীয়া পৰিস্থিতিৰ বাবে তাপমাত্ৰা আৰু বৃদ্ধি হোৱাৰ সম্ভাৱনা নাই। পৰৱৰ্তী 6 পৰা 7 দিনৰ বাবে তাপপ্ৰবাহৰ কোনো সম্ভাৱনা নাই। বতৰ বিজ্ঞান বিভাগৰ মতে দিল্লীত সৰ্বাধিক তাপমাত্ৰা 35 পৰা 37 ডিগ্ৰী থাকিব বুলি আশা কৰা হৈছে। আৰু 3 মে'লৈকে দৈনিক পাতলৰ পৰা মধ্যমীয়া বৰষুণ হ'ব পাৰে। IMD-ৰ মতে 26 এপ্ৰিলৰ পৰা পশ্চিম হিমালয় অঞ্চলত আৰু 28 এপ্ৰিলৰ পৰা উত্তৰ পশ্চিম ভাৰতৰ সমভূমিত বৰষুণ হোৱাৰ সম্ভাৱনা আছে। দিল্লীত পৰৱৰ্তী 6 পৰা 7 দিনৰ ভিতৰত আকাশ সাধাৰণতে ডাৱৰীয়া আৰু পাতল বৰষুণ হৈ থকাৰ সম্ভাৱনা আছে। এপ্ৰিলৰ শেষলৈকে সৰ্বাধিক তাপমাত্ৰা কমেও 32 ডিগ্ৰী চেলচিয়াছলৈ হ্ৰাস হোৱাৰ সম্ভাৱনা আছে। IMD-য়ে অন্ধ্ৰপ্ৰদেশ, তেলেংগানা, কৰ্ণাটক, তামিলনাডু, পুডুচেৰী, কাৰাইকাল, কেৰালা আৰু মাহেৰ ভিতৰুৱা অংশত পৰৱৰ্তী 5 দিনৰ বাবে বৰষুণ আৰু বজ্ৰপাতৰ সতৰ্কবাণী জাৰি কৰিছে। 28 এপ্ৰিলৰ পৰা 1 মে'লৈকে উত্তৰ পূবৰ অৰুণাচল প্ৰদেশ, অসম, মেঘালয়ত আৰু 29 এপ্ৰিলত নাগালেণ্ড, মণিপুৰ, মিজোৰাম আৰু ত্ৰিপুৰাত ধাৰাষাৰ বৰষুণৰ সতৰ্কবাণী জাৰি কৰা হৈছে বা এই সতৰ্কবাণী দিছে ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই। পৰৱৰ্তী খবৰ, এইবাৰ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিৰুদ্ধে উত্থাপন হৈছে গুৰুতৰ অভিযোগ। যান বাহন আইন উলংঘা কৰাৰ অভিযোগ উত্থাপন হৈছে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে। এক ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ সময়ত যান বাহন আইন অমান্য কৰাৰ অভিযোগ মোদীৰ বিৰুদ্ধে। প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ। যান বাহন আইন উলংঘা কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে। এক ৰোড শ্ব'ত অংশগ্ৰহণ কৰাৰ সময়ত যান বাহন আইন অমান্য কৰাৰ অভিযোগ প্ৰধানমন্ত্ৰীগৰাকীৰ বিৰুদ্ধে। এজন ব্যক্তিয়ে মটৰ পৰিবহণ বিভাগত প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰিছে অভিযোগ। প্ৰধানমন্ত্ৰী ৰোড শ্ব'ৰ ফলত সাধাৰণ চালকৰ অসুবিধা হোৱাৰ অভিযোগ উত্থাপন কৰিছে এই ব্যক্তিজনে। কেৰালাৰ জয়কৃষ্ণন নামৰ ব্যক্তিজনে প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে দাখিল কৰিছে অভিযোগ। সকলোৰে বাবে আইন সমান আৰু সকলোৱে আইন মানি চলিব লাগে বুলি মন্তব্য কৰিছে ব্যক্তিজনে।
উল্লেখযোগ্য যে কোচি আৰু ত্ৰিবন্ধপুৰমত ৰোড শ্বত অংশগ্ৰহণ কৰিছিল প্ৰধানমন্ত্ৰী মোদীয়ে আৰু তাৰ পিছতেই মোদীৰ বিৰুদ্ধে দাখিল কৰা হৈছে অভিযোগ। পৰৱৰ্তী খবৰ, যিকোনো মুহূৰ্তত পুনৰ উত্তপ্ত হ'ব পাৰে অসম অৰুণাচল সীমান্ত, পুনৰ অসমৰ ভূমিত অৰুণাচলীৰ আগ্ৰাসন। অসমৰ মাটিত প্ৰতিবেশী ৰাজ্যৰ আগ্ৰাসন সেয়া কোনো নতুন কথা নহয়, প্ৰায় এনে খবৰে সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰি আছে। শেহতীয়াকৈ অসমৰ ভূমিত কাষৰীয়া ৰাজ্যই আগ্ৰাসন কৰাৰ খবৰ পুনৰ আহিছে, পুনৰ অৰুণাচলীয়ে দখল কৰিছে অসমৰ মাটি। কাকৈত অসমৰ ভূমিত অৰুণাচল প্ৰশাসনে স্থাপন কৰিছে আৰক্ষী চাউনী। 22 এপ্ৰিলত অসমৰ চিভিল বাউণ্ডেৰীত লখিমপুৰ জিলা প্ৰশাসনে স্থাপন কৰিছিল যুটীয়া বন আৰু আৰক্ষী চাউনী, আৰু তাৰ সমীপতে বৃহস্পতিবাৰে অৰুণাচলৰ পাপুমপাৰ প্ৰশাসনে অসমৰ বনভূমিত স্থাপন কৰে চাউনী। এনেদৰে সঘনাই অসমৰ ভূমি দখল কৰা খবৰে শেহতীয়াকৈ সকলো সচেতন নাগৰিকক চিন্তিত কৰি তুলিছে। পৰৱৰ্তী খবৰ, প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী হৈছে বিষাক্ত সাপৰ দৰে। প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে এই বিস্ফোৰক মন্তব্য কংগ্ৰেছৰ অধ্যক্ষ মল্লিকাৰ্জুন খাৰ্গেৰ। প্ৰধানমন্ত্ৰীৰ বিৰুদ্ধে ব্যক্তিগত আক্ৰমণ কৰি কংগ্ৰেছৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক বিষাক্ত সাপৰ সৈতে তুলনা কৰে। কংগ্ৰেছৰ সভাপতিগৰাকীয়ে বিতৰ্কিতমূলক মন্তব্যটো আগবঢ়াই নিৰ্বাচনমুখী কৰ্ণাটকৰ কালাবুৰাগীত অনুষ্ঠিত এক অনুষ্ঠানত। এখন নিৰ্বাচনী জনসভা সম্বোধন কৰি মল্লিকাৰ্জুন খাৰ্গে কয় যে প্ৰধানমন্ত্ৰী মোদী বিষাক্ত সাপৰ দৰে, আপুনি ইয়াক বিষাক্ত বুলি গণ্য কৰক বা নকৰক, কিন্তু সোৱাদ ল'লেই মৰি যাব। কংগ্ৰেছৰ বৰ্ষীয়ান নেতাগৰাকীৰ এই মন্তব্যত স্বাভাৱিকতেই অসন্তুষ্ট হৈ পৰিছে বিজেপি দল। এই মন্তব্যই বিবাদ সৃষ্টি কৰাৰ কিছু সময় পিছতেই তেওঁ এই সন্দৰ্ভত নিজৰ স্পষ্টীকৰণ প্ৰকাশ কৰে। তেওঁ কয় যে মই তেওঁৰ অৰ্থাৎ প্ৰধানমন্ত্ৰী মোদীৰ বিৰুদ্ধে এইদৰে কোৱা নাই, মই ব্যক্তিগত মন্তব্য প্ৰদান নকৰোঁ। মোৰ কোৱাৰ উদ্দেশ্য হ'ল তেওঁৰ চিন্তাধাৰা সাপৰ দৰে, যদি চেলেকাৰ চেষ্টা কৰে তেন্তে মৃত্যু নিশ্চিত। আপত্তিজনক মন্তব্য কৰাৰ পিছত স্পষ্টীকৰণ দিলেও বিজেপিয়ে বিষয়টোক লৈ কংগ্ৰেছ দলক সমালোচনাৰ লক্ষ্য কৰি লোৱা দেখা গৈছে।